ক্লাস এইট অনুশীলনী 13.2 এই ভিডিওত 3-4-5 আলোচনা কৰিম। তিনি নম্বৰত দিছে এটা আত্মসহায়ক গোটৰ 15 গৰাকী মহিলাই 24 দিনত 500খন গামোচা বয়। সেই কামটো কিমান কিমান দিনত সম্পন্ন হ'ব যদি মহিলাৰ সংখ্যা 1 নম্বৰ দিছে 5, 2 নম্বৰত দিছে 18 অথবা 3 নম্বৰত দিছে 24 জন হয় বা 24 জনী হয়। ইয়াত আমাৰ 3টা উত্তৰ ওলাব। প্ৰথমে আমি 5 জন হ'লে কিমান দিনত হ'ব সেইটো উলিয়াব লাগিব, তাৰপিছত 18, তাৰপিছত 24। এই প্ৰশ্নত আমাক মহিলাৰ সংখ্যা আৰু দিন দিয়া আছে। ইয়াত আমাৰ কাম হৈছে 500খন গামোচা বোৱা, গতিকে যদি আমি মহিলাৰ সংখ্যা বঢ়াই দিওঁ তেন্তে সময় কমিব আৰু যদি মহিলাৰ সংখ্যা কমাই দিওঁ তেন্তে সময় বাঢ়িব। গতিকে এই প্ৰশ্নটো ব্যস্ত সমানুপাতত আছে, এইটো আমি গম পালোঁ। মহিলাৰ সংখ্যা আমি এক্স বুলি ধৰিম আৰু সময় ৱাই বুলি ধৰিম। ধৰা হ'ল মহিলাৰ সংখ্যা ইকুৱেল টু এক্স, সময় ইকুৱেল টু ৱাই। এতিয়া 1 নম্বৰৰ বাবে কৰিম। এতিয়া আমি এটা তালিকা বনাম, ইয়াত লিখিম মহিলাৰ সংখ্যা, ইয়াতে সময়, এইটো দিনত দিয়া আছে, এইটো হ'ল এক্স, এক্স ওৱান, ৱাই, ৱাই ওৱান। এক্স আমাক কিমান দিয়া আছে, 15 গৰাকী মহিলা, মহিলাৰ সংখ্যা 15, আৰু কিমান দিন লাগে কৈছে 24 দিন। এতিয়া যদি মহিলাৰ সংখ্যা 5 জন হয় গতিকে এইটো মহিলাৰ সংখ্যা 5, কিমান দিন লাগিব এইটো আমি উলিয়াব লাগে। যিহেতু মহিলাৰ সংখ্যা আৰু সময় ব্যস্ত সমানুপাতত আছে, এতেকে এক্স ইনটু ৱাই ইকুৱেল টু এক্স ওৱান ৱাই ওৱান। যদি এই প্ৰশ্নটো প্ৰত্যক্ষ সমানুপাতত থাকিলহেঁতেন তেন্তে আমি কি লিখিলোঁ হয়, এক্স বাই ৱাই ইকুৱেল টু এক্স ওৱান বাই ৱাই ওৱান। এইটো যিহেতু ব্যস্ত সমানুপাত গতিকে আমি এইটো লিখিছোঁ। এক্স আমাক কিমান দিয়া আছে, 15, ইনটু ৱাই হ'ল 24, ইকুৱেল টু এক্স ওৱান হ'ল 5, ৱাই ওৱান আমি উলিয়াব লাগে। ৱাই ওৱান ইকুৱেল টু 15 ইনটু 24 বাই 5, ৱাই ওৱান ইকুৱেল টু এইটো 5 × 3 = 15, 3 × 24 = 72। গতিকে এইটো কিমান পালোঁ আমি, 72। এইটো 1 নম্বৰৰ বাবে, গতিকে 1 নম্বৰত কিমান উত্তৰ হ'ল আমাৰ, এইটো 72 দিন। গতিকে লিখিবা এতেকে মহিলাৰ সংখ্যা 5 হ'লে 72 দিন লাগিব। এইটো আছিল 1 নম্বৰ। এতিয়া 2 নম্বৰৰ বাবে, 2 নম্বৰত দিয়া আছে আমাক 18, এইটো এতিয়া 2 নম্বৰৰ বাবে এক্স ওৱান আমাক কিমান দিয়া আছে, 18, ইয়াত আমি 18 লিখিম। এক্স আৰু ৱাইটো একেখিনি থাকিব, 15 আৰু 24, এইটো লিখিবা এক্স ওৱান 18 দিয়া আছে ইনটু ৱাই ওৱান। গতিকে ৱাই ওৱান ইকুৱেল টু কিমান হ'ব, 15 × 24 = 18, 3 × 6 = 18, 3 × 5 = 15, 6 × 4 = 24, গতিকে 5 × 4 = 20। এতেকে মহিলাৰ সংখ্যা 18 হ'লে 20 দিন সময় লাগিব, এইটো 20। 2 নম্বৰ উত্তৰ আমি কিমান পালোঁ, 20। এতিয়া আমি 3 নম্বৰৰ বাবে কৰিম। 3 নম্বৰত দিয়া আছে এক্স ওৱান, এইটো 24, এক্স ওৱান আমাক কিমান দিয়া আছে, 24, আৰু ৱাই ওৱান আমি উলিয়াব লাগে। ৱাই ওৱান ইকুৱেল টু 15 × 24 = 24, 24×24 কাটাকাটি 15 থাকিল। এতেকে মহিলাৰ সংখ্যা 24 হ'লে 15 দিন সময় লাগিব, গতিকে এইটো হ'ল 15। 3টা উত্তৰ পালোঁ আমি, 1 নম্বৰৰ বাবে 72, 2 নম্বৰৰ বাবে 20, আৰু 3 নম্বৰৰ বাবে 15। এইটো আছিল 3 নম্বৰ প্ৰশ্ন। এতিয়া 4 নম্বৰত দিছে এটা খালী চৌবাচ্চা 1 ঘণ্টা 20 মিনিটত পূৰ কৰিবলৈ 6টা নলৰ প্ৰয়োজন হয়। যদি একেধৰণৰ 5টা নল ব্যৱহাৰ কৰা হয় তেন্তে চৌবাচ্চাটো পূৰ কৰিবলৈ কিমান সময়ৰ প্ৰয়োজন হ'ব।
ছটা পাইপ যদি ইউজ করে তেন্তে 1 ঘণ্টা 20 মিনিট লাগে। এতিয়া যদি নল বা পাইপ কমাই দিয়ে তেন্তে সময় বেছি লাগিব। গতিকে এটো ব্যস্ত সমানুপাতত আছে, সময়ক আমি এক্স বুলি ধৰিম আৰু পাইপৰ সংখ্যাক ৱাই। এতিয়া আমি তালিকা এখন বনাম, ইয়াত লিখিম সময়, এইটো আমি মিনিটত ৰাখিম আৰু ইয়াত লিখিম নল। এক্স এক্স ওৱান ৱাই ৱাই ওৱান 1 ঘণ্টা 20 মিনিট মানে 1 ঘণ্টা যোগ 20 মিনিট, 1 ঘণ্টা মানে 60 মিনিট যোগ 20 মিনিট, গতিকে এইটো 80 মিনিট। গতিকে এইটো এক্স আমাৰ 80 দিয়া আছে। 80 মিনিটত পূৰ কৰিবলৈ 1 ঘণ্টা 20 মিনিট বা 80 মিনিটত পূৰ কৰিবলৈ লাগে 6টা নল, গতিকে ইয়াত 6। আৰু আমাক 5টা ব্যৱহাৰ কৰিলে কিমান সময় লাগে সেইটো উলিয়াব দিছে, গতিকে ইয়াত আমি 5 বহুৱাম আৰু এইটো আমাক উলিয়াব দিছে। এতিয়া আমি লিখিম, যিহেতু সময় আৰু নলৰ সংখ্যা ব্যস্ত সমানুপাতত আছে, এতেকে এক্স ইনটু ৱাই ইকুৱেল টু এক্স ওৱান ইনটু ৱাই ওৱান। এতিয়া এক্স এক্স হ'ল 80 ইনটু ৱাই এইটো 6 ইকুৱেল টু এক্স ওৱান আমি উলিয়াব লাগে ইনটু ৱাই ওৱান, ৱাই ওৱান আমাৰ 5। এক্স ওৱান ইকুৱেল টু 80 ইনটু 6/5, 16 × 5 = 80, গতিকে এইটো 16 × 6 = 96, 96। এইটো এক্স ওৱান 96 পালোঁ আমি, এইটো 96 কি মিনিট, গতিকে আমি ফাইনেলি লিখিম, এতেকে 5টা নল ব্যৱহাৰ কৰিলে 96 মিনিট বা 96 মিনিট মানে কিমান ঘণ্টা এইটো উলিয়াবলৈ 96ৰ পৰা 60 মাইনাছ কৰা, 60 মানে 1 ঘণ্টা, গতিকে এইটো 6 আৰু 9 পৰা 6 গ'লে থাকে 3, গতিকে 1 ঘণ্টা 37 মিনিট বা 1 ঘণ্টা 37 মিনিট লাগিব আৰু এইটোৱে আমাৰ উত্তৰ। এইটো আছিল 4। এতিয়া 5 নম্বৰত আছে, 4 কিলোমিটাৰ দীঘল মথাউৰি এটা 42 দিনত 120 জন মানুহে বান্ধিব পাৰে। সেই মথাউৰিটো 30 দিনত সম্পূৰ্ণ কৰিবলৈ কিমান মানুহৰ প্ৰয়োজন হ'ব? 42 দিনত 120 জন মানুহে কমপ্লিট কৰিব পাৰে। এতিয়া আমাক কমপ্লিট কৰিব লাগে 30 দিনত, সময় কম গতিকে মানুহ আমি বঢ়াব লাগিব, গতিকে এইটো ব্যস্ত সমানুপাতত আছে। ইয়াত 2টা বস্তু দিছে, এটা হ'ল সময় আনটো হ'ল মানুহৰ সংখ্যা। আমি সময়ক এক্স বুলি ধৰিম আৰু মানুহৰ সংখ্যাক ৱাই। এতিয়া আমি তালিকা এখন বনাম, ইয়াত লিখিম সময় দিনত দিয়া আছে, গতিকে দিন আৰু মানুহৰ সংখ্যা এক্স এক্স ওৱান ৱাই ৱাই ওৱান। প্ৰশ্নত আমাক কিমান দিনত দিয়া আছে? 42 দিনত। 42 দিনত কিমানজনে কৰে? 120 জনে। তাৰপিছত উলিয়াব কিমান দিনত দিছে? 30 দিনত। আৰু 30 দিনত সম্পূৰ্ণ কৰিবলৈ কিমানজন মানুহ লাগিব সেইটো আমাক উলিয়াব দিছে। সেই আগৰ দৰে লিখিম, যিহেতু সময় আৰু মানুহৰ সংখ্যা ব্যস্ত সমানুপাতত আছে, এতেকে এক্স ইনটু ৱাই ইকুৱেল টু এক্স ওৱান ইনটু ৱাই ওৱান। এক্স আমাক কিমান দিয়া আছে? 42 ইনটু ৱাই হ'ল 120 ইকুৱেল টু এক্স ওৱান হ'ল 30 আৰু ৱাই ওৱান আমি উলিয়াব লাগে। ৱাই ওৱান ইকুৱেল টু 42 ইনটু 120/30, 0 0 3 4 × 12, 42 × 4, গতিকে ৱাই ওৱান ইকুৱেল টু এইটো 168। ৱাই ওৱান আমি কিমান পালোঁ? 168। এতেকে 168 জন মানুহৰ প্ৰয়োজন হ'ব আৰু এইটোৱে আমাৰ উত্তৰ। নেক্সট ভিডিঅ'ত 6 নম্বৰ আলোচনা কৰিম, গতিকে আজিলৈ এইখিনিয়ে, ধন্যবাদ।